मीनाक्षी में एक दिन आ जाता हूँ और इंस्पेक्टिंग। हाँ, मतलब इसको क्या देखना पड़ेगा। हाँ, एक कारण क्या है कि इन्होंने न तो इसमें कहाँ को हमारा जो है ना जनरेटर कहाँ लगेगा, किचन के बारे में अभी तक कुछ नहीं है, फिर काम अपने आप ही डिले हो जाएगा। नहीं, फटाक सा मीटिंग कर जाता हूँ। তেওঁলোকে 3000 গাঁও বুলি কৈছে, প্ৰেছ ৰিলিজটো আছে, তেওঁলোকক আপোনালোকে যোগাযোগ কৰিলে তেওঁলোকে গাঁৱৰ নামখিনিও দি দিব, ইণ্ডিয়ান ইনষ্টিটিউট অফ পপুলেশ্যন বুলি কয় আৰু খুব ৰেপুটেড NGO, আপোনালোকে লৈ ল'ব পাৰি। নামনি অসমৰ আমি যোগাযোগ কৰিছিলোঁ, নামনি অসমত যিটো তেওঁলোকে গ্ৰাফ দেখুৱালে, নামনি অসমত এইটো গ্ৰাফ যথেষ্ট আগ্ৰহী হোৱা দেখা গৈছিলে। তাৰ পাছত এই আপুনি যিটো কৈছে যে 3401 এই বছৰটো, এইটো যথেষ্ট কমি আহিছে। মই যিমান দূৰ জানো আমাৰ হেলথ ডিপাৰ্টমেণ্টৰ হস্পিটেল এণ্টিনেটাল চেকআপ ৰেজিষ্ট্ৰেশ্যন এই ডেটাবিলাক যদি আমি পৰীক্ষা কৰোঁ তাত সন্তানৰ গৰ্ভধাৰণ কমি অহাটো ক্লিয়াৰলি ইণ্ডিকেট কৰে, ইনক্লুডিং লোৱাৰ আছে। দুই এখন জিলাত সমস্যা আছে, কিন্তু চাউথ শালমাৰাত সমস্যা আছে, দুই এখন জিলাত আছে য'ত অলপ আইন গৈ পোৱাত অসুবিধা হয়, কিন্তু বস্তুটো নিগেটিভ হোৱা নাই, ই এটা পজিটিভ লাইনত গৈ আছে। Mr. Sidney's advisory board into the UNESCO on World Heritage Site has given its recommendation for the Sarajevo Museum recently. What are your thoughts? Sadhinatar Pishok, Jibila Kam Hombo Guanasi, Aru Ahama Muraga, Kibazanu Bektiya Mukhamantri Ahon Rohan Kori Sile, Hei Khomoy Aru Adir Mazo, কিছুমান কাম অসমত এনেকুৱা হৈ আছে যিবিলাক কামে আমাৰ চিন্তাৰ পৰিধিবিলাক নতুনকৈ ৰিডিফাইন কৰিছে। যেনেকে মই আগতে কৈছোঁ যে আজি যেতিয়া 2018 চনত SDG গ'লক অসমক এছপাইৰেণ্ট দেখুৱালে, তাৰমানে ইট ইজ এ এচিভমেণ্ট অফ হোম, ইট ইজ এ এচিভমেণ্ট অফ কংগ্ৰেছ গভৰ্ণমেণ্ট, কাৰণ 18ৰ আগত অসমত চৰকাৰ কোনে চলাইছিল? মেক্সিমাম সময় কংগ্ৰেছ। কংগ্ৰেছ 2018ৰ ৰিপৰ্টটোৱে কি বুজাইছিলে, যে কংগ্ৰেছৰ দিনৰ দেশৰ পৰিৱেশ বুজাইছিলে, কাৰণ সোণোৱাল ডাঙৰীয়াটো মাত্ৰ দুবছৰ হৈছিলে, দৰিদ্ৰতাটো দুবছৰত নাবাঢ়ে। কিন্তু তারপর আহি আহি আমি 2023ত ফ্রন্ট র্যাঙ্কিং হলো, 16-23ৰ ভিতর আমি 18ৰ আগত স্বাধীন হওয়ার সময়টো আপনাদের ক্যালকুলেট করব, 60-62 বছৰৰ অভিশাপৰ পৰা আমি অসমক মুক্ত করি, চৰাইদেউ ঐতিহ্য ক্ষেত্র হব লাগে সকলো মুখ্যমন্ত্রী কৈ আছে, কিন্তু আজি মই কব পাৰো যে আমার কার্যকালত ই বাস্তবায়িত হব গৈ আছে, অকল মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাৰ কাৰণে। যে তেওঁ ইণ্ডিয়াৰ পৰা ই ছিংগল নমিনেশ্যন কৰিলে, সাৰনাথক গুচাই থৈ তেওঁ চৰাইদেউক আগুৱাই দিলে, দেয়াৰ ৱাজ টু প্ৰপ'জেল, সাৰনাথ এণ্ড চৰাইদেউ, তেওঁ সাৰনাথক পিছত থৈ চৰাইদেউক নমিনেট কৰি দিলে। ইণ্ডিয়া এবাৰ ইউনেস্কোৰ অধ্যক্ষ গজেন সিং শেখাৱত উইল প্ৰিজাইড অভাৰ দ্য ইউনেস্কো মিটিং, ইণ্ডিয়া ইজ চেয়াৰপাৰ্চন। গতিকে অভিয়াছলি মই ভাবো যে চৰাইদেউ ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰ হ'ব। মাজুলীত ব্ৰিজ লাগে, চবে কৈ আছিল, কৰিলে কোন? গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত দলং লাগে, দাবী আছিল, কৰিলে কোন? গতিকে আমি ৰাইজৰ কাৰণে, ৰাষ্ট্ৰৰ কাৰণে সমৰ্পিত আৰু নতুন নতুন মাইলৰ খুঁটা আমি প্ৰতিষ্ঠা কৰি গৈ থাকিম। আপুনিও পলিটিকেল হৈ গ'ল, তেওঁলোকক ফোন কৰে গধূলি আকৌ বেয়াকৈ কয়,
গতিকে মইতো উত্তর দি থাকি মূলত একো না হয় তেওঁলোকক বিদায় দিল তেতিয়া আপোনালোকে সুধন কিন্তু তেওঁলোকৰ উপস্থিতি রাজনৈতিক কথা গতিকে দে ফিল এম্বেস আমি সিভিল সার্ভিসৰ নিউট্রেলিটিটো আমি মেইনটেইন কৰিব লাগে কাৰণ মোৰ আপোনালোকলৈকে অনুৰোধ যদি মোক পলিটিক্যাল প্ৰশ্ন সুধিবলৈ মইতো এনি টাইম ৰেডি আপোনালোকে কৈ দিব মই তেওঁলোকক বিদায় দি দিম তেওঁলোকৰ উপস্থিতিত আপোনালোকে এইটোৰ কথা সুধিব এইটোৰ কথা সুধিব মানুহ মাত্ৰ এইটো ৰিয়েকশ্যন হ'বই কোনোবাই হাঁহিব কোনোবাই অলপমান মুখখন গঠুৰ কৰিব মুখৰ এক্সপ্ৰেশ্যনটো বদলিবই সেইটোৱে টিভিত ওলাব আৰু কোনোবা এজনে গধূলি তেওঁলোকক টেলিফোন কৰিব গতিকে আমি চিভিল চাৰ্ভেণ্টক নিউট্ৰেল হৈ থাকিব দিব লাগে সকলোৰে কাৰণে ভাল পলিটিক্স আহিব যাব চিভিল চাৰ্ভেণ্টটো সদায় থাকিব আমাৰ মাজত বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া অসম চৰকাৰৰ মুখ্য সচিব আৰু অতিৰিক্ত মুখ্য সচিব বন বিভাগৰ সকলো উপস্থিত আছে আৰু বন বিভাগৰ বিষয়া কৰ্মচাৰীসকলো উপস্থিত আছে আজি আপোনালোকৰ উপস্থিতিত আমি অমৃত বৃক্ষ আন্দোলনৰ দ্বিতীয় সংস্কৰণৰ যিটো আমাৰ কৰ্মসূচী তাক আজি আমি আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছোঁ আপোনালোকে জানে যে যোৱাবাৰ আমি 17 ছেপ্টেম্বৰ তাৰিখে অমৃত বৃক্ষ আন্দোলন সমগ্ৰ ৰাজ্যখনতে আৰম্ভ কৰিছিলোঁ অমৃত বৃক্ষ আন্দোলন যদিও 17 ছেপ্টেম্বৰত আৰম্ভ হৈছিলে 12 ছেপ্টেম্বৰৰ পৰাই আমি এই সমগ্ৰ প্ৰক্ৰিয়াটোক জনপ্ৰিয় কৰাৰ বাবে বিভিন্ন কাৰ্যসূচী হাতত লৈছিলোঁ ছেপলিংছ বিতৰণ নিৰ্দিষ্ট এলেকাত 10 লাখ গছ ৰোপণ বা বৃক্ষ ৰোপণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আমি সমূহীয়া এটা বৃক্ষ ৰোপণ অসমৰ মেপখন বৃক্ষ দি পূৰ্ণতা প্ৰদান এই ধৰণে আমি যোৱা বছৰ 10টা গিনিজ ৱৰ্ল্ড ৰেকৰ্ড আমি স্থাপন কৰিছিলোঁ আৰু 1,12,00,000 আমি গছপুলি ৰোপণ কৰিছিলোঁ 17 ছেপ্টেম্বৰত গছপুলি ৰোপণ হোৱাৰ পিছত বহুতৰ মনত শংকা আছিলে যে এই গছপুলিকেইটা বাচিবনে নাই যি নহওক 17 ছেপ্টেম্বৰৰ ঠিক পিছতেই সুন্দৰ কৰি বৰষুণ আহে আৰু গছপুলিবিলাক জীপাল হৈ উঠে আমি কল চেণ্টাৰ প্ৰতিষ্ঠা কৰিছিলোঁ যে যিসকলে গছপুলি ৰুইছিলে তেওঁলোকক আমি নিৰন্তৰভাৱে যোৱা বছৰটোত কল চেণ্টাৰৰ পৰা আমি ফোন কৰিছিলোঁ যে গছপুলিবিলাক বাচি আছেনে নাই আৰু ক'ৰবাত যদি গছপুলিৰ মৃত্যু হৈছে বা মৰিছিলে আমি তাক লগে লগে ৰিপ্লেচ কৰি দিয়াৰো ব্যৱস্থা কৰিছিলোঁ আজি আমি আপোনালোকক অত্যন্ত আনন্দ সহকাৰে জনাব খোজোঁ যে এই 1,12,00,000 গছপুলিৰ 90% গছপুলি জীয়াই আছে আৰু সুন্দৰ কৰি ই প্ৰতিপালিত হৈছে এই গছপুলিখিনি জীয়াই থকাৰ মূল কাৰণটোৱে আছিল যে ই কমিউনিটি প্লেণ্টেশ্যন নাছিলে যে আমি ৰাস্তাৰ দুই কাষে গছপুলি ৰুই দিওঁ তেনেকুৱা প্লেণ্টেশ্যন নাছিলে এই প্লেণ্টেশ্যনবিলাক মেইনলি আমি কেম্পাছৰ ভিতৰত আমি প্লেণ্টেশ্যন কৰাৰ বাবে আমি চেষ্টা কৰিছিলোঁ যেনেকৈ বেটেলিয়নসকলে নিজৰ উইদিন দ্য বেটেলিয়ন কেম্পাছ স্কুলে উইদিন দ্য স্কুল কেম্পাছ আৰু ব্যক্তি বিশেষে যি গছপুলি ৰোপণ কৰিছিল বিশেষকৈ ছেল্ফ হেল্প গ্ৰুপৰ মহিলাসকলে তেওঁলোকে নিজৰ ঘৰত এই গছপুলিবোৰ ৰোপণ কৰিছিল আৰু গছপুলিবিলাক আমি এনেকৈ বিতৰণ কৰিছিলোঁ যাতে তাৰ এটা বাণিজ্যিক মূল্য থাকে তেওঁলোকৰ অনুৰোধ আছিলে তেওঁলোককো সামৰিব লাগে তেওঁলোকক ৰাখিছোঁ ইয়াৰ পিছত এন জি অ'বিলাক যোৱাবাৰ বহুত অনুৰোধ কৰিছিলে মাননীয় মুখ্যমন্ত্ৰীক আমি এন জি অ'ৰ এটা গ্ৰুপ ৰাখিছোঁ তেওঁলোকে ইয়াতে
Forests are planted and Assam has created the 10th Guinness World Record. This time the target is to 3 crore saplings plantation. So will the Assam will able to create its or break up its own records? This time we are not focusing on records, because whatever we have to achieve to create a impression about Assam, we have created that. So that is why we say that we will not plant the tree in one day, we will plant the tree in a fortnight. So 10 world record is already in our favor. So this time we want to focus on plantation. Next year we will see if somebody breaks our world records, then next year we will try to re-establish our records. Because breaking own records is of no value. So let somebody break our record, then we will create those records again. বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলাই আছে আৰু চলিব বুলি কৈছে। গৰ্ভধাৰণৰ যিটো সংখ্যা, কিশোৰীৰ যিটো গৰ্ভধাৰণৰ সংখ্যা আপুনি দিছে ইতিমধ্যে, এই গোটেই বিষয়টোক লৈ আপুনি কি ক'ব বিচাৰিছে? এইবাৰ যিটো ৰেচিঅ' কমি গৈছে যথেষ্ট। এইটো এটা ইণ্ডিপেণ্ডেণ্ট এছেছমেণ্ট আছিলে, চৰকাৰৰ এছেছমেণ্টটো NHS 6 আহিব, নেশ্যনেল ফেমিলি হেল্থ চাৰ্ভে 6 আহিব, NFSS 5 শিশুৰ আগতীয়া বিবাহৰ কথাখিনি বহুত বেছিকৈ প্ৰজেক্ট কৰা হৈছিল। তেতিয়া আমি অভিযানবিলাক আৰম্ভ কৰিলোঁ। এতিয়া এটা দেশৰ খুব ডাঙৰ NGO, তেওঁলোকে অসমৰ 3000 গাঁৱত বাল্য বিবাহৰ বৰ্তমান স্থিতিটোৰ ওপৰত এটা পৰীক্ষা কৰিছে। কাৰণ এইটোলৈ দেশত এটা ডাঙৰ ডিবেট চলি আছে যে বাল্য বিবাহ আইনৰ জৰিয়তে বন্ধ কৰিব পাৰি নে নোৱাৰি, কঠোৰ পদক্ষেপ বাল্য বিবাহ বন্ধৰ কাৰণে উচিত নে ই বেকফায়াৰ কৰিব, এনেকুৱা এটা ডাঙৰ ডিবেট বৰ্তমান দেশত চলি আছে। সুপ্ৰিম কোৰ্টতো এনেকুৱা কেছবিলাক হৈ আছে। সেইকাৰণে সেই NGOটোৱে অসমৰ 3000 গাঁৱত ইয়াৰ পৰীক্ষা কৰিছিল আৰু পৰীক্ষাত দেখা গ'ল যে 81% লোকে বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ পদক্ষেপক সমৰ্থন কৰে আৰু এই 3000 গাঁৱত 80% চাইল্ড মেৰেজটো ডাউন হৈছে, কমি গৈছে। কিন্তু আমি ইণ্ডিয়ান ইনষ্টিটিউট অফ পপুলেশ্যন চায়েন্সক এটা নিৰপেক্ষ চাৰ্ভে কৰিবৰ কাৰণে আমি দায়িত্ব দিছোঁ আৰু ভাৰত চৰকাৰেও নেশ্যনেল ফেমিলি হেল্থ চাৰ্ভে 6 তাৰ বৰ্তমান এছেছমেণ্ট কৰি আছে। মই ভাবোঁ যে এই দুয়োটা এছেছমেণ্টত আমি আৰু ক্লিয়াৰ পিকচাৰ আমি পাম যে অসমত বাল্য বিবাহ কিমান কমিছে, কিমান কমালে। পহলা বার হাম লোগোঁ নে আচ্ছা স্পন্সরশিপ মিলা, বহুত দিন কা বাদ হাম লোগ কম সে কম 10 কোড় কা স্পন্সরশিপ মিলা ইন্ডিয়ান ইন্ডিয়ান আছে আর হমে জিতনা ঘোষ দিয়া ফির হামারে जो मैन टीम चैम्पियनशिप हुआ एशियन गेम्स में, उसमें भी हमें सिल्वर मेडल मिला। मैं आप सब लोग को स्वागत करता हूँ। आई वेलकम एवरीवन फॉर दिस एनुअल जनरल मीटिंग। फ्रॉम लास्ट AGM टू दिस AGM, आई वुड लाइक टू इन्फॉर्म यू दैट द परफॉर्मेंस ऑफ दैट साइन करने पर थोड़ा सा हम लोग को जो फाइनेंशियली जो एक अच्छा पोजीशन हम लोग का था, पहले लगभग 19 करोड़ हम लोग, बट दैट वाज ए वेरी डल दिन बिकॉज कोरोना का कारण वो समय काफ़ी अच्छा निकाल लेके आए। वी कम्पेयर अवर बेस यू टू स्पॉन्सर फुल्ली
and other ways. So let me decide, and January we'll announce new things. So from tournament committee, okay, we have given some proposal to the general secretary. So let that be implemented. We'll organize some more funds so that we can give to state as well as for conducting tournament. सर एक ये आई डी रिन्यूल का जो आजकल 1000 का चला हुआ है, आई डी रिन्यूल कराने के लिए पहले इसको देना पड़ता है, या तो एक ऐसा सॉफ्टवेयर बनाया जाए इसके लिए जो बच्चा प्रोग्राम सर कैन बी गिवन ओनली वंस एंड मेनी पीपल हैव टेकन दैट एडवांटेज आल्सो. कितना लुक एडवांटेज ले टूरा सर? करीब 275 पीपल ने एक वन टाइम एक्सेप्शन का एडवांटेज लिया. अभी आप संजय मिश्रा के साथ थे, गौतम जी थे, हम सब लोगों ने बहुत अच्छा काम किया और 40-50% जो थे इसको वो अभी कर दी. अब 50% करीबन रिमेनिंग बचे हैं.